Hello friends, welcome to our YouTube channel Utopia. আজি আমাৰ কণমানি মাষ্টাৰ শেফৰ ইনষ্ট্ৰাকচনত ৰেচিপি এটা বনাবলৈ ওলাইছো। দেখি নিশ্চয় ধৰিবই পাৰিছে কিনো বনালো। সো কেনেকৈ কি কৰিলো জানিবলৈ ভিডিওটো আহকচোন একেলগে আৰম্ভ কৰো। আজি বনাবলৈ ওলাইছো পাস্তাৰ এটা ইজি ৰেচিপি। এই ৰেচিপিটো পিছে মোৰ নহয় দেই বা মই আনৰ ভিডিঅ' চাই শিকা ৰেচিপিও নহয় এইটো। আজিৰ এই টেষ্টি আৰু ডেলিচিয়াছ ৰেচিপিটোৰ আঁৰৰ মানুহজন হ'ল মোৰ কণমানি ভাগিন কুটু। সেয়ে ময়ো শেফে কোৱা মতে আটাইখিনি ইনষ্ট্ৰাকচন ফ'ল' কৰি এতিয়া গৈ আছো। আৰু দুটামান এজন মানুহৰ হিচাপত পাস্তা অকণমান মই উলিয়াই ল'লোঁ আৰু এইখিনি এতিয়া বইল হ'ব দিব লাগিব। অকণমান নিমখ দিব লাগিব। অকণমান এনে দিম। তেল অকণমান দি দিওঁ। চেফ হোৱাৰ লগতে কুটু আজি কেমেৰামেনো হৈছে দেই। সিদিনাখন জন্ম পাইছিলহে মাত্ৰ, আজি মোক ৰেচিপিও শিকাব পৰা হ'ল। সেয়ে মই মৰমতে এই স্মৃতিবোৰ ভিডিঅ' আকাৰে সাঁচি ৰাখিলোঁ। পাস্তাখিনি ধুনীয়াকৈ বইল হৈ থকাৰ সময়তে ভেজিটেবলছখিনি মই ধুনীয়াকৈ চপ কৰি ল'ম। কৰি লৈ পেলাই ক'ব লাগে। ভেজিটেবলছখিনিও সি নিজেই কাটিম বুলি কৈছিল, কিন্তু চুৰিখন খুব ধাৰযুক্ত বাবে মই তাক কাটিবলৈ নিদিলোঁ আৰু নিজেই কাটিলোঁ। এনেকুৱা চুৰিবোৰ আমি ডাঙৰবোৰেও ইউজ কৰোঁতে খুব সাৱধান হ'ব লাগে। কুটু মোৰ চকুৰ সন্মুখতে জন্মৰ পৰা ইমানটো ডাঙৰ হ'ল যদিও এতিয়াও সদায় সৰু যেনেই লাগে। সেয়ে আনৰ চকুত ডাঙৰ ল'ৰা হ'লেও মোৰ চকুত সদায়ে সি এতিয়াও সৰুৱে হৈ আছে। এনেও ইমান বয়স হোৱা নাই বাৰু, কথাৰ কথাহে কৈছোঁ। মই পাস্তাত ব্যৱহাৰ কৰিবলৈ লোৱা ভেজিটেবলছখিনি এনেধৰণৰ ভেজিটেবলছ লৈছোঁ যিবোৰ সোনকালেই সিজি যায়। তালে দেখা ভালকে, তুমি ক'ৰবাত চাই আছা দেখোন। এইখিনি যে মই ইয়াতে থলোঁ। ভেজিটেবলছখিনি কাটি হোৱালৈ পাস্তাখিনি এবাৰ চালোঁ বইল হৈছেনে নাই। ইফালে আহা। হোৱা নাই, আৰু অলপমান সিজিব লাগিব। ঠিক আছে মাষ্টাৰ শেফ। ইয়াৰে গোটেইটো দিব নালাগে, আধা দিলে হ'ব। আধাতকৈও কম লাগিব। আধাতকৈ কম হ'লেও হ'ব। মই কৈছোঁ কিমান লাগে। এইখিনি দি দিওঁ। Just a little, missing the boing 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 boing. हो गया ये कैप्सिकम, ये ओनियन, ये कैरोट, ये
अलग वाला ऑनियन Spring onion. यहाँ हमारा पास्ता रेडी धुआं का धुआं धुआं का धुआं পাস্তাখিনি জোখমতে বইল হৈ গৈছে এতিয়া পানীৰ পৰা উলিয়াই অইন এটা বাচনত থব লাগিব এনেধৰণে নকৰি আপোনালোকে ডাঙৰ সেকনি নতুবা পানী হৰকি যোৱা খৰাহিৰে সেকি ল'ব পাৰে আৰু ইয়াৰ পিছত কি কৰিব লাগে আমাৰ মাষ্টাৰ চেফে কৈ আছে ৰব Ini দেখো এতিয়া ইয়াতে অলপমান তেল দি দিম হয়নে এইটো দেখো তলত প্ৰথমে আমি কাটি লোৱা ভেজিটেবলছখিনি ফ্ৰাই কৰি ল'ব লাগিব আৰু তেতিয়ালৈকে বইল কৰি থৈ দিয়া পাস্তাখিনি যাতে ইটোৱে হিটোৰ গাত লাগি নধৰে তাৰ বাবে অকণমান ৰিফাইন তেল দি ইয়াত এইদৰে থৈ দিম এই আটাইখিনি বস্তু কুটুৱে কোৱা মতে মই আগৰ পৰাই ৰেডি কৰি ৰাখিলোঁ যাতে যেতিয়াই যিটো ইউজ কৰিব লাগে ওচৰতে হাত মেলিলেই পাওঁ স্ক্ৰীনত মই লিখি দিছোঁ ইয়াত কি কি বস্তু আছে এতিয়া মই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰিম আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক কাৰণ সঁচাকৈ ৰেচিপিটো খুব ডিলিচিয়াছ হৈছিল আৰু বনাবলৈকো খুব ইজি লগতে ইয়াক বনাবলৈ খুব বহুত বেছি বস্তু নালাগে yes প্ৰথমে অকণমান ৰিফাইন আৰু তাৰ লগতে অকণমান বাটাৰ মই ইয়াত যোগ দিলোঁ বস্তুবোৰ খুব জোখমাখেৰে মই দিয়া নাই কিবা এটা আন্দাজ কৰিহে বস্তুবোৰ দি আছোঁ যেহেতু শেফজন আমাৰ বিৰাটেই সৰু সেয়ে সকলোবোৰ বস্তুৰে সঠিক জোখমাখ কি দিব নোৱাৰে আৰু সেইবাবেই মই আন্দাজ মতে আটাইখিনি বস্তু ইউজ কৰিছোঁ बढ़िया बनेगा मारा रास्ती है घुमाते रहो ठीक है घुमाते रहो ভেজিটেবলছখিনি অকণমান কোমল হোৱালৈকে এনেদৰে ভাজি থাকিম पास्ता करेंगे नाश्ता नमक देना भूल गए थे ठीक है आप भी दे देना ৰেচিপি ভিডিঅ' বনালে খেলিমেলিত কিছুমান বস্তু প্ৰায়ে ৰৈয়েই যায় আজি আকৌ নিমখটোকে দিবলৈ পাহৰিছিলোঁ যিমান টেষ্টি ৰেচিপি নহওক কিয় নিমখটো নিদিলে সকলো টেষ্টলেছ হৈ যায় পিছত বাৰু মনত কৰি নিমখটো ইয়াত যোগ দিলোঁ ভেজিটেবলছখিনি অকণমান কোমল হৈ যোৱাৰ পিছত পাস্তাখিনি ইয়াত এতিয়া দিব লাগিব तेल गिर गया इधर Chili flakes খিনি দিও ইকে নহয় তে নমাই ফেলে এতিয়া তুমি আকৌ দিয়া दूध तो दे दो देखो
চিলি ফ্লেক্সৰ নামত শুকান জলকীয়া এটাকে মই সৰু সৰুকৈ চিঙি ইয়াত দি দিছোঁ। বাটাৰ আৰু গাখীৰ দিয়া যাব। কিমান অকণমান দিলে হ'ল? নহয়, গোটেই লাগিব। পুৰা লাগে। একেবাৰে সৰু ছাইজৰ বাটাৰ পেকেটৰ আধাতকৈও কম মই প্ৰথমেই ৰিফাইনৰ লগত দিছিলোঁ আৰু বাকী ৰৈ যোৱা বাটাৰখিনি এতিয়া দিছোঁ। গাখীৰ দুধ দে দো দুধ। Hello, how are you? ইয়াত দিবলৈ গাখীৰ অকণমান ব্যৱহাৰ কৰিছোঁ। গাখীৰখিনি দিয়াৰ সময়ত মই ফ্লেমটো একেবাৰে কমাই লৈছোঁ, নহ'লে গাখীৰখিনি ফাটি যোৱাৰ ভয় থাকে। আটাইখিনি বস্তুৱে এটা এটাকৈ দিয়াৰ পিছত অকণমান সময় লাৰি থকাৰ পিছতেই পাস্তাখিনি এতিয়া নমাই দিম আৰু শেষত এতিয়া দিম ইয়াত চচ। পাস্তাখিনি এটা ঘুমি ঘুমি কৰিব লাগিব, ঘুমি ঘুমি। চেফৰ ইনষ্ট্ৰাকশ্যন শুনিছেই নহয়। চচখিনি দিয়া হোৱাৰ পিছত পাস্তাখিনি আকৌ মিক্স কৰি ল'ব লাগিব। খাবলৈ একেবাৰে উচপিচ লগাই আছে। পাস্তাখিনি দেখিবলৈ যিমান ধুনীয়া দেখা হৈছিল, খাবলৈও ঠিক তেনেকুৱাই হৈছিল। মই মাথো অকণমান টেষ্টহে কৰিলোঁ। স্বাস্থ্যৰ বাবে খুব এটা ভাল বস্তু নহয় যদিও মাজে সময়ে নিজে অথবা আনকো এনেদৰে বনাই খুৱাব পাৰে। বনাবলৈ একেবাৰে ইজি আৰু টেষ্টি এই ৰেচিপিটো। আৰু আমাৰ ভিডিঅ'টো যদিহে চাই ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। অৰিজিনেল ক্ৰিয়েটৰ মই। আকৌ এটা নতুন ভিডিঅ'লৈ পুনৰ আহিম। আজিলৈ বাই বাই।